নমস্কাৰ। চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ লগত জড়িত এটা গুৰুত্বপূৰ্ণ বিষয় আজি আলোচনা কৰিবলৈ লৈছোঁ। আপোনালোকে স্ক্ৰীণত নিশ্চয় দেখিছে কনফেডাৰেশ্যন অফ চেণ্ট্ৰেল গভ এমপ্লয়িজ এণ্ড ৱৰ্কাৰ্ছ, তাৰ পৰা এখন লেটাৰ পঠিওৱা হৈছে টু দি শ্ৰী নিৰ্মলা সীতাৰমন, অনাৰেবল ফাইনেন্স মিনিষ্টাৰ, গভৰ্ণমেণ্ট অফ ইণ্ডিয়া, সন্মানীয় বিত্তমন্ত্ৰীলৈ পঠিওৱা হৈছে। বিষয়টো হৈছে ডিক্লেৰেশ্যন অফ DA DR PLB এণ্ড এডহক বোনাছ, অৰ্থাৎ DA DR PLB আৰু এডহক বোনাছ সম্পৰ্কত দিয়া হৈছে। ৰেচপেক্টেড মেডাম, আই উইড লাইক টু ড্ৰ ইয়'ৰ কাইণ্ড এটেনশ্যন টুৱাৰ্ডছ দি ডিক্লেৰেশ্যন অফ দি ডিউ ইনষ্টলমেণ্ট অফ DA DR ফ্ৰম 1/7/2024, অৰ্থাৎ DA যিটো 1/7/2024 পৰা দিবলগীয়া আছে এৰিয়া, সেইখিনি সম্পৰ্কত প্ৰথমতে কোৱা হৈছে। নৰ্মেলি ইট ইউজ টু বি ডিক্লেয়াৰ্ড ইন দি লাষ্ট উইক অফ ছেপ্টেম্বৰ লাষ্ট উইকত হ'বলগীয়া আছিলে, এণ্ড 3 মন্থছ এৰিয়াৰ পেইড ইন দি ফাৰ্ষ্ট উইক অফ অক্টোবৰ, আৰু 3 মাহৰ এৰিয়াটো দিবলগীয়া আছিলে অক্টোবৰত। ছিভিয়াৰ ডিছকণ্টেণ্টমেণ্ট ইণ্ডিয়াৰ এমংছ দি এমপ্লয়িজ এণ্ড পেঞ্চনাৰ্ছ অভাৰ দি ডিলে অফ দি এনাউন্সমেণ্ট অফ দি ছেম, এইখিনি ডিলে হোৱাৰ কাৰণে পেঞ্চনাৰ আৰু এমপ্লয়িসকলৰ মাজত যথেষ্ট তেওঁলোক অসন্তুষ্ট হৈছে। দি কনফেডাৰেশ্যন ছিক্স ইয়'ৰ ইমিডিয়েট ইণ্টাৰভেনশ্যন ইন দি এবভ মেটাৰ, ইয়াৰ ওপৰত কনফেডাৰেশ্যনে সন্মানীয় বিত্তমন্ত্ৰীৰ হস্তক্ষেপ বিচাৰিছে আৰু তেখেতৰ পৰা ইনিচিয়েটিভ ল'বৰ কাৰণে কোৱা হৈছে। গতিকে এটা খুব গুৰুত্বপূৰ্ণ খবৰ, আপোনালোকে ছাবজেক্টটোতে গম পালে যে ডিক্লেৰেশ্যন অফ DA DR PLBৰ সম্পৰ্কত এই লেটাৰখন পঠিওৱা হৈছে, আৰু ইয়াৰ সম্পৰ্কতে এই ভিডিঅ'টোত আপোনালোকক জনালোঁ। গতিকে এনেধৰণৰ চৰকাৰী কৰ্মচাৰীসকলৰ লগত জড়িত বা পেঞ্চনাৰসকলৰ লগত জড়িত খবৰ